Namaskar. Aji BHB Mahabidyalayat choli thoka combined annual training camper chaturtho din. Kintu ratipuwai Dainik Oxom Kakotot 9 jilar 146 khon gaon banor kobolot. Enekua eta batori pai sachakoi montu henipi dise. Tothapio saosun enekua botorot amar chatri chatri hokole kinu kori ase. Hello. Hello. How are you? How are you? How are you? How are বেয়াপটৰত আপোনালোকে ডিউটি কৰি আছে কেনেকুৱা লাগিছে হয় বেয়া লাগা নাই ভালে লাগিছে কিন্তু বটৰে অলপ হেই কৰিছে আৰু আসলে কিনিকো আমি তা মানে চাই মেলি ভালে লাগিছে হয় কিন্তু বটৰৰ ডিটাৰ কাৰণে অলপ অসুবিধা হৈছে আৰু হয় ডিউটি কৰি খুবই ভাল লাগিছে ভাল লাগিছে না ঠিক আছে বহুত ধন্যবাদ হসাকে ভাল লগা আছলতে ইমান গুৰ গুৰ লৰাছলি আহিছে বহুত ধন্যবাদ আপোনাক ওৰাঙৰ পৰা আহিছে না ঠিক আছে সাহৰ লগত ঠিক আছে Oreo biscuit. You want to go orangor? Orangor. Can you tell us that our Sarupeta is here? মানে প্রথম কথাটো হল কি সরুপেটাত আমি যেটা প্রথম সরুপেটা মেইন হাইওয়ে পা ভিতরে যে আইছিলু হাই স্যার ইমান ধুনিয়া তা পরিবেশ আর ভাবা আছে যে ভিতর ইমান এখন ধুনিয়া কলেজ আছে ইমান ডাঙর ক্যাম্পাস নার্সারি কিন ইমান সিস্টেমেটিক আর ইনক্লুডিং ময়ও কালি রাতে ইয়াত আছে ভাল লাগিল বিরাট ধুনিয়া পরিবেশ আর এই পরিবেশ আগলে পাওনা না পাওনা জানো কিন্তু সঁচাকে খুব ভাল লাগিল কলেজ ক্যাম্পাস ইমান ডাঙর কলেজ ক্যাম্পাস ধুনিয়াকে রাখিছে আপনাদের তারপরে মানে ধন্যবাদ জানাইছো পরিয়ারত করা কথাটা আসলে ঠিক তেনেকুৱা নহয় আমাক চিৰ প্ৰক্ৰিয়াতে আমাক মাতিছিলে আমি আহিলো আহি পেলাই দেখিলো যে ইয়াত ইমান টেলেণ্ট ল'ৰা ছোৱালী আছে 700 ল'ৰা ছোৱালীৰ পৰা 35 ল'ৰা ছোৱালী বাচিব লাগে তো যিটো আমি ভাবিছিলোঁ যে এইটো ইমান সহজ কথা নহয় তাৰপিছত আহি পেলাই তথাপিও কালি বহুতে কান্দিছে আমাৰো ল'ৰা ছোৱালী আছে আমাৰো মোৰো দুখ লাগিছে তথাপিও তাৰ ভিতৰত যিখিনি ল'ৰা ছোৱালী আমি বাচি ল'লোঁ নিশ্চয় ভাবোঁ যে তেওঁলোক আৰ ডি চিত সুবিধা পাব আৰু আৰ ডি চিত গৈ পেলাই তেওঁলোকে অসমৰ হৈ আমাৰ নাম বহুত ধন্যবাদ ছাৰ বহুত ধন্যবাদ বাইদেউ আপুনি আমাৰ মহাবিদ্যালয়লৈ আহিছে কেনেকুৱা লাগিছে বাইদেউ নমস্কাৰ মোৰ নাম সুদেশা গোস্বামী আৰু প্ৰথমবাৰ আহিছোঁ সৰুপেটা হয় আৰু মই যোৱা বছৰ আহিছিলোঁ বাৰু বঙাইগাঁৱত আৰু যোৱা মাহো আহিছিলোঁ বঙাইগাঁও মানুহৰ প্ৰগ্ৰাম কৰিব কিন্তু বৰপেটা ৰোডৰ ফালে অহা নাছিলোঁ প্ৰথমবাৰ আহিছোঁ আৰু চবতকৈ বেছি ভাল লগা কথাটো ইয়াত যে ইমান সেউজীয়া পৰিৱেশ আৰু যেতিয়া গুৱাহাটীত থাকোঁ ইমান যাত্ৰীপথৰ মাজত যেতিয়া ইয়াত আহোঁ এটা সঁচাকৈ মনটো ভালো লাগি যায় আৰু নতুন নতুন সৃষ্টি হয় আচলতে এনেকুৱা এনেকুৱা জেগাত থাকিলে গানৰ সৃষ্টি হয় কবিতাৰ সৃষ্টি হয় আৰু তাতে বৰষুণ দিছে গোটেই পৰিৱেশটো এটা ধুনীয়া আৰু
স্পেশালি গোটেই লড়া ছোৱালীখিনিৰ লগত থাকি ইমান বেছি ভাল লাগিলে মই তাকে এতিয়া কৈছোঁ মোৰ দুদিন সিহঁতৰ লগত মৰমতো কথা পাতিলোঁ মাজে মাজে সিহঁতক এটা দুটা গালিও পাৰিব লগা হৈছে কথা নুশুনে নহ'লে এতিয়া মোৰ বেয়াও লাগিছে যাবলৈ মই সিহঁতক এৰি যাবলৈ বেয়াও লাগিছে কাৰণ যিমান যি নহওক সিহঁতৰ লগত থাকিলে মানে এটা বেলেগ ধৰণৰ ভাল লাগি থাকে মনটো আমিও শিকিবলৈ পাওঁ যদিও শিকাবলৈ আহিছোঁ তথাপিতো আমি বহুত কথা শিকিবলৈ পাওঁ সিহঁতৰ পৰা ইমান টেলেণ্ট আছে আৰু চব ইমান আগ্ৰহী যে আহি পেলাই গোটেইখিনি মেম মই এইটো নোৱাৰিলোঁ আৰু এবাৰ ট্ৰাই কৰি চাম নেকি সেইটো বহুত বেছি ইম্পৰ্টেণ্ট আৰু ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত এখন কলেজ আছে তেওঁলোকো ইমান লাকি যোনে ইয়াত পঢ়ে সৰুপেটা মহাবিদ্যালয় গতিকে সকলোকে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে ইয়াত আহি পেলাই যে ইমান ধুনীয়াকৈ আমাক আনিলে আৰু ইমান ধুনীয়া এটা পৰিৱেশ ইয়াত ধন্যবাদ বহুত ধন্যবাদ বাইদেউ পিছত আকৌ আহিব আমাৰ মহাবিদ্যালয়লৈ আপোনালোকে মাতিব তেতিয়া মাতিম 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 ঠিক আছে বাইদেউ আপোনাৰ কেনেকুৱা লাগিছে যে আপোনাৰ মানে এগৰাকী ছাত্ৰী কি নামটো কি আছিল কওকচোন মৃণালিনী বড়ো মই তাইক লৈ বহুত গৰ্বিত গৰ্ব অনুভৱ কৰিছোঁ তাই আৰ্টিষ্টৰ কাৰণে ছিলেকশ্যন হৈছে দাদা কেতিয়া যাব লাগিব এতিয়া ডেটটো ফিক্স হোৱা নাই অফিচলৈ জনাই দিব ঠিক আছে খুৰাদেউ আপুনি আমাৰ মহাবিদ্যালয়লৈ আহিছে ক'ৰ পৰা আহিছে খুৰা টিহু ৰতনপুৰ ইয়াত ইমান ল'ৰা ছোৱালীৰ ভাত ধুনীয়াকৈ বনাইছে সকলোৱে ভাল পাইছে কেনেকুৱা লাগিছে আপোনাৰ ইয়াত বেয়া লগা নাই কষ্ট হৈছে ন বৰষুণৰ বতৰৰ কাৰণে দিগদাৰী হৈছে নেকি আপোনাৰ নামটো কি খুৰা মোৰ নাম হৰিচৰণ বড়ো হৰিচৰণ বড়ো আপুনিও আহিছে ন টিহুৰ পৰা আহিছে মাজনী কোন কলেজৰ পৰা আহিছা বিবুৰা কলেজ আজিতো তোমালোকৰ প্ৰেক্টিচ হৈ গ'ল ন তুমি নিৰ্বাচিত হৈছানে হৈছা আৰু বিহুত বিহুত অ বিহু কিমান বিহু নাচিছা হয় নেকি বা ৱৰ্ল্ড ৰেকৰ্ড কৰিছা ন বহুত বহুত শুভেচ্ছা থাকিল দিল্লীলৈও যাব লাগিব ন ঠিক আছে তুমিও বিবুৰা কলেজ মহাবিদ্যালয় বকো কেনেকুৱা লাগিছে ইয়াত ভাল লাগিছে ন কষ্ট হৈছে নেকি অলপ বৰষুণৰ কাৰণে তথাপিও তোমালোকে হাঁহি আছা ধুনীয়াকে ন ঠিক আছে বহুত শুভেচ্ছা থাকিল থাকিলেহে